নীলমণি সেন ডেকাই আমি দেখুৱাইছো এই মুহূৰ্তত ভয়ংকৰ ঘটনা কেমেৰাৰ সন্মুখত এনেদৰে গতিয়াই দিয়া হৈছে এক্সক্লুচিভ দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাইছো এয়া প্ৰাক্তন মন্ত্ৰী নীলমণি সেন ডেকাই এয়া হাত লৈ হাত উঠাইছে মহিলাৰ শৰীৰত হাত উঠাইছে আমি দেখুৱাইছো মহিলাৰ গাত হাত উঠাইছে আৰু তেওঁ এয়া বোৱাৰী আছিল আমি দেখুৱাইছো কি হৈছে ঘটনাটো কি হৈছে আমি কথা পাতিম পুলিচ কি হৈছিলে ঘটনাটো কি হৈছিলে আপোনাৰ গাত এতিয়া ঘটনাটো কি হৈছিলে আপোনাৰ নমুনাটো সেইটো সেয়া শাৰীৰিক মানসিক অত্যাচাৰ বিয়া পাতি আনি লৈ পুতেকে মানে থৰী মানুহৰ ছোৱালী লাগে মাকে কি কৰিলে নাজানো বিয়াখন পাতি দিলে আনি লোৱা এবছৰৰ পিছৰ পৰা এমাহৰ পিছৰ পৰা মোক মানুহ শাৰীৰিক বহুত অত্যাচাৰ কৰে মাৰপিট কৰে ডিঙিত হেঁচি ধৰে গাৰুৱেদি হেঁচি ধৰে বহুত মানসিক শাৰীৰিক অত্যাচাৰ কৰিছে মোক মই ভিতৰত আছিলো মাকে আহি পেলাই কৈছে এই আচল যদি কালপ্ৰিত বুলি মোক ধৰি আনি বাহিৰত গতিয়াই উলিয়াই দিছে গিৰিয়েক ঘটিয়েক দুইটাই আৰু পুতেক ঘটকটো দেখিছে যিহেতুকে সিহঁতৰ কোনোবা বৌয়েক ঢুকাইছিলে তাৰ কাৰণে আমাৰ তাত অকল ৰিচেপচনটো হৈছিলে সোতৰ মাৰ্চত ইয়াত হোম পুৰিছিলে নীলমণি সেন ডেকাই আমি দেখুৱাইছো এই মুহূৰ্তত ভয়ংকৰ ঘটনা কেমেৰাৰ সন্মুখত এনেদৰে গতিয়াই দিয়া হৈছে এক্সক্লুচিভ দৃশ্যাংশ আমি এই মুহূৰ্তত দেখুৱাইছো এয়া প্ৰাক্তন মন্ত্ৰী নীলমণি সেন ডেকাই এয়া হাত লৈ হাত উঠাইছে মহিলাৰ শৰীৰত হাত উঠাইছে আমি দেখুৱাইছো মহিলাৰ গাত হাত উঠাইছে আৰু তেওঁ এয়া বোৱাৰী আছিল আমি দেখুৱাইছো কি হৈছে ঘটনাটো কি হৈছে আমি কথা পাতিম পুলিচ কি হৈছিলে ঘটনাটো কি হৈছিলে আপোনাৰ গাত এতিয়া ঘটনাটো কি হৈছিলে আপোনাৰ নমুনাটো সেইটো সেয়া শাৰীৰিক মানসিক অত্যাচাৰ বিয়া পাতি আনি লৈ পুতেকে মানে থৰী মানুহৰ ছোৱালী লাগে মাকে কি কৰিলে নাজানো বিয়াখন পাতি দিলে আনি লোৱা এবছৰৰ পিছৰ পৰা এমাহৰ পিছৰ পৰা মোক মানুহ শাৰীৰিক বহুত অত্যাচাৰ কৰে মাৰপিট কৰে ডিঙিত হেঁচি ধৰে গাৰুৱেদি হেঁচি ধৰে বহুত মানসিক শাৰীৰিক অত্যাচাৰ কৰিছে মোক প্ৰাক্তন মন্ত্ৰীগৰাকী হয় সেইটোৱে তেওঁলোকক আমি একো বাকীখিনি মই ভিতৰত আছিলো মাকে আহি পেলাই কৈছে এই আচল যদি কালপ্ৰিত বুলি মোক ধৰি আনি বাহিৰত গতিয়াই উলিয়াই দিছে গিৰিয়েক ঘটিয়েক দুইটাই আৰু পুতেক ঘটকটো দেখিছে যিহেতুকে সিহঁতৰ কোনোবা বৌয়েক ঢুকাইছিলে তাৰ কাৰণে আমাৰ তাত অকল ৰিচেপচনটো হৈছিলে সোতৰ মাৰ্চত ইয়াত হোম পুৰিছিলে ইয়াত হোম পুৰিছে মই ফটো শ্বেয়াৰ এবছৰ হৈ গৈছে এবছৰ মাৰ্চত